Hello guys, welcome to KDvlogs. Just duta bite loisu mukhat. কথা নাই To hey what's up everybody, welcome back to a new video. To বহুত দিনৰ পৰা ভাবি আছিলো জলচিপছৰ চ্যালেঞ্জ কৰো কিন্তু টাইমে পোৱা নাছিলো আৰু এতিয়া আহি গৈছে এইটো আনবক্সিং কৰি ভালকে দেখাই আছো আৰু কাৰ লগত চ্যালেঞ্জ কৰিম এইটো দেখাই আছো তো চলো action. Okay. Hello guys, welcome to KDvlogs. আজি মোৰ লগত আছে কমল ডেকা তাৰ চেনেলটো মই লৈ লৈছো আৰু তাৰ চেনেলৰ নামটো চেঞ্জ কৰিব নালাগে বিকজ মোৰ নামও Karandas KDvlogs KD So এতিয়া আজি আমি কৰিম Jolochip challenge হয় Jolochip challenge আনবক্সিং তো কৰি আছো ইয়াতে আনবক্সিং তো কৰিম এতিয়া চাও কেনেকুৱা এটা আনবক্সিং আগতে কৰিছো আমি এটো বাস দেখাব কাৰণে ভিডিও ক্যামেৰাৰ আগত খুলিম আৰু ইয়াত কি লিখা আছে সব এনি লাষ্ট ওয়ার্ডস কি কবা মই কম যে মোৰ যদি আৰু বহুত কিটা গান বনোৱা আছে মই মোৰ প্ৰডিউসাৰ ফ্ৰেন্ড বিলাকক কৈছো যে যদি মই মৰি যাও গান গিটা আপলোড দিবা মোৰ ল্যাপটপত আছে পাসওয়ার্ডটো নাই হেই কৰিম গান বিলাক আপোনালোকে হেই কৰিব পাৰিব ইনষ্টাত গম পাব আছে না নাই আমি আপডেট দি থাকিম আমি ইনষ্টাত ফলো কৰিব ইয়াকো মুকু তো এইবিলাক লৈ লৈছো আমি কাৰণ ৰিস্ক লব একদমই নোৱাৰি নো ৰিস্ক ব্ৰো আমি মিঠাই লৈছো কেকি লৈছো কোল্ড ড্ৰিংক আছে স্টার্ট বাইটো ডাঙৰ পিছটো তো এটা পুৰা ভাঙি লৈছো এইটো ফার্স্ট টাইম ট্রাই কৰিম ওই এনেকা নহয় একবাৰতে সব গোটেইখিনি এবাৰতে লৈ লও গোটেইখিনি আইছটোৱে মই গলোৱে আৰু 1 2 3 yes guys next time আৰু মই vlog নাপাব পাৰে আপোনালোকে এইখিনি খাই আছো দেই কিন্তু শেষ পানী বটল আনি থৈ দিয়া ঐ পানী বটল আনি দি মান বেছি নাই বাট কথা ক'ব নোৱাৰিবি ধৰ কি কোৱা মই কথা ওলাই আহা নাম খবৰা মই এনে বহুত জ্বলা খাওঁ চবে জানে কিন্তু আজি নোৱাৰিছো খাও খোৱা বলো ube তো বহুতে চিপ চ্যালেঞ্জ কৰে এইটো চিপ চ্যালেঞ্জ কৰক তাৰ পিছত মানিম একদম নোৱাৰিছো জাস্ট দুটা বাইট লৈছো মুখত কথা নাই কোন কানেদি ধোৱা ওলাই আছে জাস্ট কিডিং গাইস শান্ত জলি না জলি আপোনালোকে ভাবিব পাৰে এক্টিং কৰিছো কিন্তু একবাৰ ট্ৰাই কৰি চাওক আৰু অলপ ট্ৰাই কৰিম আৰু আমাৰ কেমেৰা পিছফালে বহুত কেইজন আছে লগৰ গোটেই কেইটাকো ট্ৰাই কৰি এখন এয়া আছে মুখ ৰঙা হৈ গৈছে কিখিনি খাইছো এইখিনি চাওক না আপোনালোকে জাস্ট দুটা বাইট লৈছো মুখত একদম শেষ
তথাপিও আৰু অলপ ট্ৰাই কৰিম কৰণৰ অৱস্থা একদম বেয়া বেচিনত গ'ল A few moments later. कैसा लगा চকুত পানী এই সেইখন হাতেৰে পানী দিছো নিছো আৰু অলপ ইয়াৰ পিছত আৰু নোৱাৰিছোঁ এতিয়া অলপ বেছি লগা নাই কাৰণ মুখখন জ্বলা জ্বলা লাগি আছে সেইখন অলপ জ্বলাটো মানে ধৰা না ট্ৰাই কৰিম কিখিনি পাৰোঁ আৰু যদি বেছি ট্ৰাই কৰি দিওঁ নহয় কালি ৰাতিৰ পৰা এটা জেগাতে দৌৰি থাকিব লাগিব গম পাইছে কোনটো নমস্কাৰ আৰু নোৱাৰোঁ মই বেছিটো ক'ত অৱস্থা খাই দিয়া গোটেই খাই দিয়া লাহে খাই দিয়া পটাপট খাই দিয়া কণ ট্ৰাই কৰা চবে ট্ৰাই কৰা সঁচাই জ্বলাবে গোটেই কেইটাৰে অৱস্থা একদম বেয়া আমাক হাঁহি আছিল সিহঁতে আব বলো গোটেই কেইটাৰে অৱস্থা বেয়া আদিত্যটো গ'লে লাষ্ট আৰু একবাৰ কৈছোঁ যদি আপোনালোকে জ্বলা চিপছ মানে জ্বলা নাখায় একদম ট্ৰাই নকৰিব ঘৰত কৈ দিছোঁ অৱস্থা একদম বেয়া ৰাতিলৈ এটা জেগাত দৌৰি থাকিব নালাগিলে হ'ল গম পাইছেই একদম বেয়া কৰ্ণৰ গোটেই ডেঞ্জাৰাছ চেলেঞ্জ এটা আছিল ট্ৰাই কৰিলোঁ আৰু মানে ৰিস্ক ল'ব লাগে ৰিস্ক ইজ দ্য ডাউন পে'মেণ্ট অফ ছাকচেছ সো যদি ভিডিঅ'টো ভাল পাইছে আৰু ইয়াৰ ভিডিঅ' চাব ছাবস্ক্ৰাইব কৰিব KDvlogsক ভিডিঅ'টো যদি ভাল পাইছে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব থেংক ইউ তো আজিলৈ ইমানেই আছিল আকৌ লগ পাম নেক্সট ভিডিঅ'ত টিল দেন বাই বাই টাটা